হে গাইজ, মই বিতুপন গগৈ, মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীকোঠালৈ স্বাগতম জনাইছোঁ। আজি আমি এই ইউটিউব চেনেলত ক্লাছ টুৱেলভৰ মেথছৰ চেপ্টাৰ নম্বৰ 3 মেট্ৰিচেছৰ ওপৰত ডিছকাছ কৰিম, ঠিক আছে? এতিয়া আমি প্ৰথমতে চাওঁ আহা যে কি মেট্ৰিক্স মানে কি হয়, হ'ব? মানে কি হৈছে মেট্ৰিচেছ মানে কি হৈছে মেট্ৰিক্সৰ প্লুৰেল ফৰ্মটো হ'ল। এতিয়া চাওঁ আমাৰ মেট্ৰিক্সৰ ডেফিনেশ্যনটো। এই মেট্ৰিক্স ইজ এন অৰ্ডাৰ্ড ৰেক্টেংগুলাৰ এৰে, বা কি কৈছে আমাৰ এৰেঞ্জমেণ্ট অফ নাম্বাৰ্ছ অৰ ফাংচনছ। মানে কি হ'ব, আমাৰ মেট্ৰিক্সটো আমাৰ নাম্বাৰ বা ফাংচনছৰ কি হ'ব, অৰ্ডাৰ এটা ৰেক্টেংগুলাৰ এৰেঞ্জমেণ্ট হ'ব, হ'ল? আৰু কি কৈছে তাৰপিছত চোৱা, দি নাম্বাৰ্ছ অৰ দি ফাংচন অৰ ফাংচনছ আৰ কল দি এলিমেণ্টছ অৰ দি এণ্ট্ৰিজ অফ দি মেট্ৰিক্স। আৰু কি হ'ব, আমাৰ মেট্ৰিক্সটো যিখিনি আমাৰ নাম্বাৰ বা ফাংচন হ'ব তাক আমি কি বুলি ক'ম, এলিমেণ্টছ বুলি ক'ম, হ'ব? মই ইয়াত বুজাম এতিয়া কথাখিনি, যে কি হ'ব, তোমালোকে সদায় মনত ৰাখিবা, মেট্ৰিক্স এটাক আমি যিকোনো কেপিটেল লেটাৰত বুজাম। ফৰ এক্সাম্পল, ধৰি লওক আমাৰ ওচৰত কি আছে, এটা মেট্ৰিক্স কেপিটেল এ, হ'ল? আৰু ইয়াক কেনেকৈ বুজোৱা যাব, ই ৰেক্টেংগুলাৰ এৰেঞ্জমেণ্ট বুলি কৈছে না, এনেকৈ আমি ইয়াত বৰ বন্ধনী দিম, হ'ল? আৰু ইয়াৰ ভিতৰত আমি কি লিখিম, যে কিছুমান এলিমেণ্ট বা কি এলিমেণ্ট লিখিম, মানে কি এলিমেণ্টবোৰ কি হ'ব, আমাৰ নাম্বাৰ বা ফাংচনছ হ'ব, হ'ল? ফৰ এক্সাম্পল, আমাৰ নিজৰ মতে আমি এটা লিখি লওঁ, যে ফৰ এক্সাম্পল ধৰি লোৱা, এইটো 1 -3 এক্স, তাৰপিছত ধৰি লোৱা তুমি 4 sin x, 5 -2 0 10, হ'ল? ধৰি লওক এটা আমাৰ কোনো যিকোনো এটা কি আছে, আমাৰ মেট্ৰিক্স হৈছে, ঠিক আছে? আৰু তোমালোকে মনত ৰাখিবা যে কি মেট্ৰিক্সৰ কি হ'ব, আমাৰ যিটো এনেকৈ ওপৰ পৰা তললৈ লাইন আছে, মানে কি হ'ব, এই যিটো শাৰী হ'ব, এইটো এটা আৰু এইটো এটা, মানে কি হ'ব, আমাৰ যিটো ভাৰ্টিকেল এইকেইটা লাইন হ'ব, এইকেইটাক আমি কি বুলি ক'ম, এইকেইটাক আমি কলমছ বুলি ক'ম, ঠিক আছে? কি বুলি ক'ম, আমি কলম বুলি ক'ম, কলম বুলি ক'ম, ঠিক আছে? আৰু কি হ'ব, আমাৰ এনেকৈ যদি আমি হৰাইজেণ্টেলি যদি বুজাবলৈ যাওঁ, তাক আমি কি বুলি ক'ম, ৰোজ বুলি ক'ম, ৰোজ। ৰোজ ফুলপাহ নহয়, ROWS, ৰোজ, ROSE নহয় দেই, সেইটো মন ৰাখিবা। মানে কি হ'ব, এইটোকে বেলেগকৈ লিখিছোঁ, ইয়াত আমাৰ 1 -3 x 4 sin x 5 -2 0 10, এটা কি হ'ব, আমাৰ যিটো হৰাইজেণ্টেল হ'ব, এইটো আমাৰ যিটো লাইন হ'ব হৰাইজেণ্টেল, আমি ইয়াক কি বুলি ক'ম, ৰোজ বুলি ক'ম, ROWS দেই, ROSE নহয় আকৌ, এইটো কি হ'ব, আমাৰ ৰোজ, ঠিক আছে? ইমানলৈকে বুজি পালা, তোমালোকেতো মনত ৰাখিবা, এইটো কি হ'ব, ওপৰৰ পৰা তললৈ কলম হ'ব, আৰু এনেকৈ পঠালিকে কি হ'ব, আমাৰ ৰোজ হ'ব, হ'ল? আৰু সেইকাৰণে কি হ'ব, ইয়াত আমাৰ যিহেতু কি আছে, 3টা কলম আছে, সেইকাৰণে কি, এইটো কলম 1, কলম 2, কলম 3, আৰু ইয়াত যিহেতু কি আছে, আমাৰ 3টা ৰোজ আছে, সেইকাৰণে কি হ'ব, আমাৰ ৰ' 1, ৰ' 2, ৰ' 3, মানে কি হ'ব, আমাৰ কলম 1, কলম 2, কলম 3, ৰ' 1, ৰ' 2, ৰ' 3, মানে ইয়াতে একেটা আমাৰ মেট্ৰিক্সে হৈছে, তাক মই বেলেগ বেলেগকৈ দেখুৱাই দিছোঁ যাতে তোমালোকৰ ভুল নহয়, হ'ল? এতিয়া সেইকাৰণে কি হ'ব, ইয়াক যদি আমি লিখোঁ যে এ ইকুৱেল টু, একেটা মেট্ৰিক্সকে লিখিছোঁ যে কি হ'ব, 1 -3 x 4 sin x 5 -2 0 10, হ'ল? এতিয়া ইয়াত কি হ'ব, আমাৰ এইটো প্ৰথম কলম, সেইকাৰণে কি C1 বুলি লিখিছোঁ, কলম 1, এইটো ছেকেণ্ড কলম, সেইকাৰণে কি C2 বুলি লিখিছোঁ, এইটো কি আছে, আমাৰ থাৰ্ড কলম, C3, হ'ল? ঠিক তেনেকৈ পঠালিকে কি হ'ব, আমাৰ এইটো ৰ' 1, সেইকাৰণে কি আমি R1 বুলি লিখিছোঁ, এইটো কি আছে, আমাৰ ৰ' 2, সেইকাৰণে এইটো R2 বুলি লিখিছোঁ, এইটো কি আছে, আমাৰ ৰ' 3, এইটো কি R3 বুলি লিখিছোঁ, হ'ল? ইমানলৈকে বুজি পালা, তোমালোকে এইখিনি লিখি ল'বা, মই এইকেইটা মহাই দিছোঁ, হ'ল? এনেকৈ আমি কি বুজাম, মেট্ৰিক্স এটাত কলম আৰু ৰ' বুজাওঁ, হ'ব? এতিয়া আমাক কি কৈছে, আমাৰ ডেফিনেশ্যনটোত কি কৈছে, আমাৰ অৰ্ডাৰ ৰেক্টেংগুলাৰ এৰেঞ্জমেণ্ট বুলি কৈছে, হয়নে? এতিয়া আমি চাম যে কি আমাৰ মেট্ৰিক্স এটা অৰ্ডাৰ আমি কেনেকৈ বুজাওঁ, হ'ব? এতিয়া মেট্ৰিক্স এটাৰ অৰ্ডাৰ বুজাবলৈ আমি কি ব্যৱহাৰ কৰোঁ, যে অৰ্ডাৰ অফ মেট্ৰিক্সটো কেনেকৈ বুজায়, আমাৰ ইকুৱেল টু m×n, হ'ল? য'ত কি হ'ব, আমাৰ m টো কি হ'ব, আমাৰ নাম্বাৰ অফ ৰ' হ'ব, আৰু n টো কি হ'ব, নাম্বাৰ অফ কলম হ'ব, ঠিক আছে? ইয়াত কি হ'ব, আমাৰ m টো নাম্বাৰ অফ ৰ'জ, আৰু n টো কি হ'ব, আমাৰ নাম্বাৰ অফ কলমছ,
ঠিক আছে ইমানলৈকে বুজি পালা, মানে কি হ'ব এইটো অৰ্ডাৰত আমি লিখিব লাগিব। এতিয়া যদি চাওঁ আমাৰ এইটো মেট্ৰিক্সত আমাৰ যিটো অৰ্ডাৰ হ'ব সেই অৰ্ডাৰটো কি হ'ব, ইয়াত আমাৰ কেইটা ৰ'ৰ কেইটা কলম আছে, তিনিটা ৰ' আছে তিনিটা কলম আছে, আৰু সেইকাৰণে কি হ'ব আমাৰ এই মেট্ৰিক্সটো অৰ্ডাৰ কি হ'ব আমাৰ থ্ৰী ক্ৰছ থ্ৰী আহিব। ইয়াত কি হ'ব অৰ্ডাৰটো আমাৰ তলত লিখে দিয়ে এনেকৈ থ্ৰী ক্ৰছ কি হ'ব থ্ৰী হ'ব, মানে কি হ'ব আমাৰ এইটো থ্ৰী ক্ৰছ থ্ৰী অৰ্ডাৰ কি হ'ব এটা মেট্ৰিক্স হ'ব। বুজিলা? হ'ল, ইয়াত যিহেতু আমাৰ কি আছে ৰ' তিনিটা আছে আৰু কলম তিনিটা আছে, সেইকাৰণে কি হৈছে ইয়াৰ আমাৰ অৰ্ডাৰটো কি হৈছে আমাৰ থ্ৰী ক্ৰছ থ্ৰী হৈছে। হ'ল, এতিয়া বেলেগ যদি তুমি ধৰি লোৱা যে ধৰি লোৱা এটা আমাৰ মেট্ৰিক্স আছে এনেকৈ ফাইভ মাইনাছ টু ফ'ৰ মাইনাছ ওৱান টু ছিক্স, এই ইয়াৰ আমাৰ অৰ্ডাৰটো কি হ'ব তোমালোকে কোৱাচোন। ইয়াত কি হৈছে চোৱা, ইয়াত আমাৰ কি হৈছে ৰ' কোনটো হৈছে আমাৰ এইটো এটা ৰ' এইটো এটা ৰ' এইটো এটা ৰ' ঠিক আছে, মানে কি দেখিলোঁ আমি তিনিটা ৰ' আছে, দেখিছানে এইটো হৈছে আমাৰ ৰ' ওৱান আৰ ওৱান, এইটো হৈছে আমাৰ আৰ টু, এইটো হৈছে আমাৰ কি আৰ থ্ৰী। ইয়াত আমাৰ কলম কেইটা আছে চোৱাচোন, দুটা আছে, এইটো এটা সেইটো এটা, মানে কি হৈছে এইটো আমাৰ চি ওৱান, এইটো হৈছে আমাৰ কি চি টু, মানে কি হ'ল ইয়াত আমাৰ তিনিটা ৰ' দুটা কলম আছে, আৰু সেইকাৰণে ইয়াৰ নাম্বাৰ অৰ্ডাৰটো কি হ'ব যে থ্ৰী ক্ৰছ টু আহিব, হয়নে? এম মানে কি আছিলে নাম্বাৰ অফ ৰ'জ কেইটা আছে, তিনিটা আছে, আৰু এন মানে কি আছিলে নাম্বাৰ অফ কলমছ কেইটা আছে, দুটা আছে, আৰু সেইকাৰণে আমি ইয়াত কি লিখিম যে থ্ৰী ক্ৰছ টু, মানে কি হ'ব ইয়াৰ আমাৰ যিটো অৰ্ডাৰ হ'ব সেইটো আমি কি বুলি লিখিম থ্ৰী ক্ৰছ টু বুলি লিখিম। বুজি পালা? আৰু এটা এক্সাম্পল লৈ লোৱা তেনেকৈ চি ইকুৱেল টু যে ওৱান টু থ্ৰী ফ'ৰ ফাইভ, এইটো এটা মেট্ৰিক্স, এতিয়া ইয়াৰ যিটো আমাৰ অৰ্ডাৰ হ'ব এইটো কি হ'ব কোৱা তোমালোকে, কি হ'ব এইটো আমাৰ যে ইয়াত কি আছে ৰ' কেইটা আছে, ৰ' এটা আছে, দেখিছানে মানে কি পথালিকে আমি কি বুলি কওঁ ৰ' ধৰোঁ, এইটো পথালি শাৰীটো আমি কি ধৰোঁ ৰ' ধৰোঁ, আৰু আমি থিয়কে যিটো শাৰী হয় তাক আমি কি ধৰোঁ কলম ধৰোঁ। ইয়াত থিয়কে কেইটা আছে, এটা দুটা তিনিটা চাৰিটা পাঁচটা আছে, আৰু ৰ' কেইটা আছে এটা আছে, দেখিছানে? সেইকাৰণে কি হ'ব ইয়াত আমাৰ ৰ' সংখ্যা কেইটা এটা, সেইকাৰণে কি নাম্বাৰ ফ'ৰটো প্ৰথমতে আহে ওৱান, কিন্তু কলম কেইটা আছে পাঁচটা আছে, কাৰণ কেলৈ আমাৰ আমি কি ধৰোঁ সেইটো কলমটো আমি থিয়কে ধৰোঁ যে এনেকৈ থিয়কে ধৰোঁ, সেইকাৰণে কি এটা দুটা তিনিটা চাৰিটা পাঁচটা আছে, সেইকাৰণে ইয়াত আমাৰ কি হ'ব যিটো অৰ্ডাৰ হ'ব ওৱান ক্ৰছ ফাইভ হ'ব। সেইটো বুজিলা? তাৰপিছত চোৱা ঠিক তেনেকৈ কি হ'ব আমাৰ আৰু এটা এক্সাম্পল লৈ লওঁ যে এইডোখৰ লিখিছোঁ ফাইভ মাইনাছ ফ'ৰ ছিক্স ছেভেন মাইনাছ এইট। হ'ল, ইয়াৰ তোমালোকে অৰ্ডাৰটো কোৱাচোন কি হ'ব, ইয়াত কি হৈছে চোৱা, ইয়াত আছে আমাৰ কলম এটা, দেখিছানে এনেকৈ কি থিয়কে কেইটা আছে আমাৰ এটাই হেৰি আছে, দেখিছানে? এতিয়া কি হ'ব আমাৰ কিন্তু পথালিকে কি হ'ব কেইটা আছে, এটা দুটা তিনিটা চাৰিটা পাঁচটা আছে, সেইকাৰণে কি হ'ব ইয়াত আমাৰ ৰ' সংখ্যা কেইটা হৈ গ'ল পাঁচটা হৈ গ'ল, আৰু কলম সংখ্যা কি হ'ল এটা হ'ল, আৰু সেইকাৰণে ইয়াৰ যিটো অৰ্ডাৰ হ'ব সেই অৰ্ডাৰটো কি হ'ব আমাৰ কাৰণে যে ফাইভ ক্ৰছ ওৱান। সেইটো বুজি পালা? হ'ল, আৰু এটা এক্সাম্পল লৈ লওঁ আমি যে এক্স ধৰা ইকুৱেল টু টু, ইয়াৰ অৰ্ডাৰটো কি হ'ব এটা সংখ্যা আছে, ইয়াত কি হ'ব আমাৰ পথালিকে চালেও কি হ'ব এটাই হ'ব, থিয়কে চালেও কি হ'ব এটাই হ'ব, সেইকাৰণে কি হ'ব ইয়াৰ অৰ্ডাৰটো ওৱান ক্ৰছ ওৱান হ'ব। বুজি পাইছা? এনেকৈ আমি কি কৰিম যে মেট্ৰিক্সৰ অৰ্ডাৰটো লিখিম, হ'ব? হ'ল, ইমানলৈকে বুজি পালা? এতিয়া কি হ'ল আমাৰ কি কৈছে ইয়াত দি নাম্বাৰ্চ অফ দি ফাংচনছ আৰ কল দি এলিমেণ্টছ অফ দি অৰ দি এণ্ট্ৰিজ অফ দি মেট্ৰিক্স, আৰু কি হ'ব ইয়াত আমি মেট্ৰিক্সটোত আমি ভিতৰত যিবোৰ নাম্বাৰ বা ফাংচন লিখিছোঁ তাক আমি কি বুলি ক'ম এলিমেণ্ট বুলি ক'ম, হ'ব? এতিয়া আমি এলিমেণ্টসমূহ কেনেকৈ বুজাম এইখিনি মোহাৰি দিছোঁ যে তোমালোকে লিখি ল'বা পজ কৰি, হ'ব? এতিয়া বুজি পালো নহয় তোমালোকে যে মেট্ৰিক্সৰ আমি অৰ্ডাৰ কেনেকৈ লিখোঁ, মুঠতে এটা মনত ৰাখিবা এটা মেট্ৰিক্সৰ আমাৰ থিয়কে যিটো শাৰী থাকিব তাক আমি কি বুলি ক'ম কলম বুলি ক'ম, আৰু এনেকৈ পথালিকে যিটো শাৰী থাকিব তাক আমি কি বুলি ক'ম ৰ' বুলি ক'ম, সেইকাৰণে কি হ'ব আমাৰ ইয়াত আমাৰ কেইটা আছে তিনিটা ৰ' আছে ইয়াত তিনিটা কলম আছে, ঠিক তেনেকৈ ইয়াত কি হৈছে আমাৰ তিনিটা ৰ' আছে কিন্তু ইয়াত কি দুটা কলম আছে, ইয়াত তেনেকৈ কি হৈছে আমাৰ এটা ৰ' আছে পাঁচটা কলম আছে, দেখিছানে থিয়কে এক দুই তিনি চাৰি পাঁচটা, ইয়াত কি হৈছে আমাৰ এটা কলম আছে কিন্তু কি পাঁচটা ৰ' আছে এক দুই তিনি চাৰি পাঁচটা, ইয়াত যিহেতু এটা আছে সেইকাৰণে কি এটা ৰ' আৰু এটা কলম আছে। হ'ল, তো মোহাৰি দিওঁ এতিয়া আমি এলিমেণ্টসমূহ কেনেকৈ লিখিম, এইটো ষ্টাৰ চিন দি লিখি ল'বা দেই, এলিমেণ্ট অফ আইথ ৰ' এণ্ড
জেথ কলন ইকুয়াল টু কেনেকৈ লিখা যায় এ আই জে। ইয়াত কি হ'ব আমাৰ এই আই ৰ জেথ কলম মানে কি এই আই জেগাত আমি কি কৰিম যে ৰ সংখ্যাটো বুজাম আৰু জে জে জেগাত আমি কি কৰিম যে কলমৰ নাম্বাৰটো আমি লিখিম ঠিক আছে বুজিছ না। এলিমেণ্ট অফ আই ৰ জেথ কলম মানে কি আই জেগাত কি হ'ব আমাৰ যে ৰ সংখ্যাটো ৰ নাম্বাৰটো মানে কি আৰ আৰ ৰ নম্বৰ ওৱান টু নে টু টু নে থ্ৰী টু আৰু যে যে জেগাত কি হ'ব আমাৰ কলমৰ নাম্বাৰটো মানে কি কলমৰ সংখ্যাটো কোনটো কলম আছে মানে এক নম্বৰ কলম নে দুই নম্বৰ কলম নে তিনি নম্বৰ কলম হ'ল। ইয়াক আমি এতিয়া যদি কয় তোমালোকক এইকেইটা সংখ্যা তোমালোকে এলিমেণ্টকেইটা লিখা বুলি মানে কি হ'ব আমাৰ এই এক নম্বৰ এলিমেণ্টটো কি বুজাব চোচোন তোমালোকে আমি যদি এই এ আই জে ফৰ্মত যদি লিখিবলৈ হয় তেতিয়া আমাৰ এই মেট্ৰিক্সটোৰ এই প্ৰথম এলিমেণ্টটো কি বুজাব চোৱা এতিয়া প্ৰথম এলিমেণ্টটো কি হ'ব আমাৰ যে ওৱান আছে হয়নে। এতিয়া আমি চাম যে কি এক নম্বৰ এলিমেণ্টটো কোনটো কলম আৰু কোনটো ৰ'ত আছে এতিয়া চব তোমালোকে এই এক নম্বৰ সেইটো মানে কি ওৱানটো এক নম্বৰ কলমত আছে আৰু কি এক নম্বৰ ৰ'ত আছে আৰু যদি আমি এই সংখ্যাটো যদি লিখিবলৈ হয় কি হ'ব আমাৰ এই আৰ ওৱানৰ জেগাত কি হ'ব এই আই জেগাত আমি কি লিখিম ৰ' ওৱান লিখিম মানে কি হ'ব আই জেগাত কি আহিলে ওৱান আহিলে আৰু যে জেগাত কি আহে আমাৰ কলমৰ সংখ্যাটো আহে এইটো কেই নম্বৰ কলমত আছে এক নম্বৰ কলমতে আছে সেইকাৰণে কি হ'ব আমাৰ ওৱান ওৱান হ'ব। সেইটো বুজি পালানে আকৌ এবাৰ কৈ দিছোঁ এই আই জে মানে কি আইটোৱে কি বুজাব আমাৰ ৰ' সংখ্যাটো বুজাব আৰু কলমটোৱে কি বুজাব জেটোৱে কি বুজাব আমাৰ কলমৰ সংখ্যাটো বুজাব। এতিয়া ইয়াত যদি আমি এই ওৱানটো ধৰোঁ ওৱানটো যদি আমি এলিমেণ্টটো বুজাবলৈ হয় এইটো ফৰ্মত তেতিয়া কি হ'ব আমাৰ এই ওৱানটো এক নম্বৰ ৰ'ত আছে দেখিছানে এক নম্বৰ ৰ' এক নম্বৰ কলম সেইকাৰণে কি হ'ব আমাৰ ইয়াত ৰ' সংখ্যাটো কি এক হয় কলমৰ সংখ্যাটো কি হয় এক হয় সেইকাৰণে আমাৰ এই এইটো যদি ফৰ্মত লিখোঁ এই আই জে ফৰ্মত লিখিলে আমাৰ কি আহিব এই ওৱান ওৱান আহিব ঠিক আছে। ঠিক তেনেকৈ তোমালোকে যদি চাইন এক্সৰ যদি উলিওৱা কি হ'ব চাইন এক্সটো ক'ত আছে চোৱা ৰ' আছে দুই নম্বৰ আৰু কি আছে কলম আছে কি আমাৰ দুই নম্বৰ দিছানে দুই নম্বৰ কলম দুই নম্বৰ ৰ' সেইকাৰণে কি হ'ব আমাৰ এ টু টু আহিব। সেইটো বুজি পালানে কথাটো দেখিছানে এইটো এইটো দুই নম্বৰ কলমত আছে আৰু কি আছে আমাৰ দুই নম্বৰ ৰ'ত আছে সেইকাৰণে এই সংখ্যাটো কি হ'ব আমাৰ আই জেগাটো টু আহিব জে জেগাটো কি টু আহিব হ'ল সেইকাৰণে এই টু টু আহিলে। যদি তোমালোকে কি কৰা এই মাইনাছ টুটো যদি ওলোৱা কি হ'ব চোৱা তোমালোকে যদি মাইনাছ টুটোক যদি এইটো ফৰ্মত লিখা কি হ'ব চোৱা তাৰপৰা মাইনাছ টুটো কেই নম্বৰ কলমত আছে আৰু কেই নম্বৰ ৰ'ত আছে চোৱাচোন তোমালোকে এতিয়া মাইনাছ টুটো কি হৈছে আমাৰ তিনি নম্বৰ ৰ'ত আছে দেখিছানে আৰ এই আৰ থ্ৰী দেখিছানে এই তিনি নম্বৰ ৰ'ত আছে কিন্তু কলমটো কি হয় এক হৈছে সেইকাৰণে কি হ'ব ইয়াত আমাৰ আই জেগাত কি হ'ব থ্ৰী আহিব আৰু জে জেগাত কি হ'ব ওৱান আহিব আৰু সেইকাৰণে কি হ'ব মাইনাছ টুটো এ থ্ৰী ওৱান আহিব। সেইটো বুজি পালা হ'ল সেইকাৰণে কি হ'ব আমি এই কোনোবা এটা মেট্ৰিক্সত থকা এলিমেণ্টসমূহ এইটো ফৰ্মত আমি লিখিব পাৰোঁ মানে কি এ আই জে ফৰ্মত লিখিব পাৰোঁ। আমি যদি বেলেগকৈ যদি লিখোঁ কি হ'ব ৰ'বা মই দেখুৱাম এতিয়া যে চোৱা আমি যদি এক্সটো লিখোঁ কোনটো আহিব চোৱা এক্সটো ক'ত আছে আমাৰ এক নম্বৰ এইটো তিনি দেই দুইহে লিখিছোঁ এক নম্বৰ কি হৈছে আমাৰ তিনি নম্বৰ কলমত আছে দেখিছানে এক নম্বৰ তিনি নম্বৰ কলম সেইকাৰণে কি হ'ব এ ওৱান থ্ৰী আহিব আইটো কি আছিলে ৰ' আছিলে যিহেতু কি কলম আছিলে কলমটো কি তিনি হৈছে আৰু আইটো কি ৰ'টো এক হৈছে সেইকাৰণে কি হ'ব এ ওৱান থ্ৰী আহিব সেইকাৰণে এ ওৱান থ্ৰীটো কি আহিব আমাৰ যে এক্স আহিব মানে কি গম পালা তোমালোকে যে এ থ্ৰী ওৱান এ ওৱান থ্ৰী কি হ'ব দুইটা বেলেগ বেলেগ এলিমেণ্ট আছে দেখিছানে মানে কি এ থ্ৰী ওৱান মানে কি এইটো আমাৰ মানে কি এই মাইনাছ টুটো ক'ত আছে আমাৰ তিনি নম্বৰ ৰ'ত আছে আৰু কি এক নম্বৰ কলমত আছে কিন্তু কি হৈছে আমাৰ এ ওৱান থ্ৰী মানে কি আমাৰ এই এক্সটো ক'ত আছে আমাৰ যে এক নম্বৰ ৰ'ত আছে কিন্তু কি হৈছে তিনি নম্বৰ কলমত আছে এক নম্বৰো তিনি নম্বৰ কলমত আছে বুজিলা। এনেকৈ আমি কি কৰিম আমাৰ কোনোবা এটা মেট্ৰিক্সৰ এলিমেণ্টবোৰ আমি ডিফাইন কৰিম ঠিক আছে। বা তুমি যদি জেনেৰেলি যদি এই মেট্ৰিক্সটো যদি লিখিবলৈ যোৱা কি হ'ব এইটো মোহাৰি দিওঁ এইখিনি বুজি পালানে আমি যদি জেনেৰেলি লিখিবলৈ যোৱা কি হয় শিকিবলৈ কি হ'ব চোৱা আমাক যদি এই ফৰ্মটো যদি লিখিবলৈ যোৱা কি হ'ব আমাৰ এক নম্বৰত কি হ'ব এ ওৱান ওৱান আহিব দুই নম্বৰত কি হ'ব এ ওৱান টু আহিব এ ওৱান থ্ৰী আহিব হ'ল এ টু ওৱান এ টু টু এ টু থ্ৰী এ থ্ৰী ওৱান এ থ্ৰী টু এ থ্ৰী থ্ৰী দেখিলা নহয় মানে কি এটা যদি আমি থ্ৰী ক্ৰছ থ্ৰী যদি মেট্ৰিক্সত যদি আমি জেনেৰেলি লিখোঁ আমাৰ যদি এলিমেণ্টটোক যদি আমি এ বুলি ধৰোঁ তেতিয়া কি হ'ব আমাৰ এই আই জে জেগাত আই আৰু জে জেগাত এনেকৈ আহিব প্ৰথমটো কাৰণে কি হ'ব এ ওৱান ওৱান ছেকেণ্ডটো কাৰণে কি হ'ব এ ওৱান টু থাৰ্ডটো কাৰণে কি হ'ব এ ওৱান থ্ৰী মানে কি হৈছে আমাৰ প্ৰথম শাৰীটোত দেখিছে না পথালিকে আমাৰ এই প্ৰথম সংখ্যাটো একে আছে কাৰণ কেলৈ আমাৰ প্ৰথম ৰ'টো আমি যিহেতু কি কৰোঁ আই জেগাত আমি ৰ' লিখোঁ সেইকাৰণে কি প্ৰথম ৰ'টো কি হৈছে এক নম্বৰ সেইকাৰণে কি হৈছে আমাৰ পথালিকে আমাৰ এই
প্রথম সংখ্যাটো কি আছে আমাৰ 1 এ থাকিলে নিছেনে কিন্তু যদি আমি থিয়কে চাও কি হ'ব আমাৰ থিয়কে আমাৰ কলম সংখ্যাটো সেম থাকে এখানে কি হৈছে ইয়াত আমাৰ সেকেন্ড নম্বৰ কি আছে আমাৰ সেম থাকে কাৰণ কেলে যে মানে কি হৈছে আমাৰ কলম সংখ্যাটো এখানে থিয়কে কি হ'ব আমাৰ এই ইগিটা আমাৰ পিছৰ মানে কি জে জেগাত থকা সংখ্যা কি দেখি হ'ব ইয়াত দেখিছনে 1 2 3 কিন্তু কি হয় আমাৰ পঠালিকে কি হয় আমাৰ এই প্ৰথম সংখ্যা কি দেখি হয় এটো 1 2 3 বুজিলা এনেকে আমি কি কৰিব লাগে এলিমেন্ট হ'ব ডিফাইন কৰিব লাগে ঠিক আছে এটো বুজি পালা নে যদি তোমালোক কয় মই এটা তোমাক মেট্রিক্স দি হৰকে যে b ইকুৱেল টু ধৰি লোৱা 5 7 2 3 ইয়াত যদি কয় তোমালোকক যে b 21 তুমি হেইটো লোৱা এলিমেন্ট লোৱা কি হ'ব b 21 b 21 যদি উলিয়াবলগা কি হ'ব আমাৰ 2 মানে কি হৈছে আমাৰ ৰ হৈছে আৰু 1 মানে কি হৈছে কলম হৈছে তে 2 নম্বৰ 2 নম্বৰটো কোনটো হৈছে এটো ৰ আৰু 1 নম্বৰ 1 মানে কি 1 নম্বৰ কলমটো 1 নম্বৰ কলমটো কোনটো হৈছে এটো হৈছে আৰু তাৰ থকা সংখ্যাটো কি হৈছে 2 হৈছে নে 2 নম্বৰ ৰ 1 নম্বৰ কলমত থকা সংখ্যাটো কি 2 এখানে কি হ'ব ই আনসারটো 2 হ'ব ঠিক আছে এনেকে আমি কি কৰি লব এলিমেন্ট হ'ব লিখিব লাগিব হ'ব তোমাকে লিখি লোৱা পজ কৰি মতে এটা কাম কৰিব আৰু গম পাবা যে কি এটো 1 নম্বৰ আছে ab1 ab2 ab কি ab1 হলেছে b11 এটো b12 এটো b21 এটো কি b22 তেনেকে হ'ব মানে পঠিয়া আম পঠালিকে প্রথম সংখ্যাটো একে থাকিব সিনে থিয়কে কি হ'ব আমাৰ এই দুই নম্বৰ সংখ্যাটো একে থাকিব মানে হল লিখি লোৱা হল এটা বুজি পালা না আৰু তোমালোকে হতে মন ৰাখিবা আমাৰ এই 3 ক্রস 3 যে লিখিছো আমি বাকি ইয়াত কি হ'ব 2 ক্রস 2 আহিব 2 ক্রস 2 হল এইকিটা কিন্তু পূৰণ ফল নবুজাব আকৌ দেই এটো মন ৰাখিবা 3 ক্রস 3 মানে কি ইয়াত আমাৰ ৰ আৰু কলমৰ নাম্বাৰটো বুজাইছে দেই এটো হতে মন ৰাখিবা আৰু যদি কয় তোমালোকক যে তোমালোকৰ এই মেট্রিক্সটোত কেটা এলিমেন্ট আছে ইয়াত কেটা আছে আমাৰ টোটেল 9টা এলিমেন্ট আছে হয়নে সেইকাৰণে আমি কি কৰিব ইয়াৰ পৰা আমি এই আমাৰ যিটো অৰ্ডাৰ আছিলে মেট্রিক্সৰ অৰ্ডাৰটো পাম কি কেটা আমাৰ মেট্রিক্সটোত এলিমেন্ট আছে তাৰ আমি সংখ্যাটো উলিয়াব পাৰোঁ কেনেকৈ হ'ব আমাৰ এম এন হ'ব মানে কি হ'ব আমাৰ নাম্বাৰ অফ এলিমেণ্ট যদি সোধে নাম্বাৰ অফ এলিমেণ্টছ যদি সোধে ইকুৱেল টু কিমান হ'ব আমাৰ এম এন হ'ব মানে কি এম আৰু এনটোক আমি ডাইৰেক্ট পূৰণ কৰি দিম ঠিক আছে কিন্তু অৰ্ডাৰটো লিখোঁতে আমি এনেকৈ লিখিব নোৱাৰোঁ কেনেকৈ লিখিব লাগিব এম ক্ৰছ এন হিচাপে লিখিব লাগিব মানে কি এমটোৱে আমাৰ নাম্বাৰ অফ ৰ' বুজাব এনটোৱে আমাক কি নাম্বাৰ অফ কলম বুজাব হ'ব এতিয়া ইয়াতে যদি তোমালোকক সোধে নাম্বাৰ অফ এলিমেণ্ট কিমান এমটো কিমান আছিলে 3 আছিলে এনটো কিমান আছিলে 3 আছিলে সেইকাৰণে কি 3 ইণ্টু 3 9 আহিব হ'ল ইয়াত যদি সোধে কি হ'ব আমাৰ 2 আছিলে মানে কি এমৰ সংখ্যাটো 2 এনৰ সংখ্যাটো 2 সেইকাৰণে কি হ'ব ইয়াত আমাৰ 4 আহিব হ'ল আৰু যদি আমাৰ বেলেগ এটা সোধে মানে কি চি যদি এইটোক যদি সোধে চোৱা 2 1 3 হ'ল ইয়াত কি হৈছে আমাৰ ৰ' কেইটা আছে 3টা আছে আৰু কলম কি এটা আছে 3 ক্ৰছ 1 আছে আৰু ইয়াত যদি আমাৰ নাম্বাৰ অফ কি হ'লে আমাৰ এলিমেণ্ট হ'লে কি হ'ব আমাৰ 3 ইণ্টু 1 ইকুৱেল টু কি হ'ব 3 আহিবনে 3টা এলিমেণ্ট আছেনে এইটো ইয়াত মানে এনেকৈ আহিব হ'ল সেইটো কথা তোমালোকে বুজি ল'বা ঠিক আছে এতিয়া ইয়াৰ পৰা আমি এইটো ফৰ্মৰ পৰা আমি মেট্ৰিক্সটো এটা আমি কম্পেক্ট ফৰ্মত লিখিব পাৰোঁ হ'ল সেই ফৰ্মটো কি হ'ব মোহাৰি দিছোঁ এতিয়া আমি এ ওৱান ওৱান এ ওৱান টু এ থ্ৰী ওৱান এ বাকী এ টু টু এ টু ওৱান সেইখিনি আমি কেনেকৈ লিখোঁ বুজি পালা নাই মুঠতে আই জেগাত কি আহিব ৰ' আহিব ৰ'ৰ সংখ্যাটো আৰু জে জেগাত কি আহিব আমাৰ কলমৰ সংখ্যাটো মানে কি নাম্বাৰটো হ'ল এতিয়া আমি কি লিখিম কম্পেক্ট ফৰ্ম অফ মেট্ৰিক্স লিখিম কম্পেক্ট ফৰ্ম অফ মেট্ৰিক্সটো কি হ'ব এতিয়া সেইকাৰণে যে এ আই জে এম ক্ৰছ এন এইটো বুজি পালানে এ আই জে এম ক্ৰছ এন বাক তোমালোকে কি বুলি কয় এনেকৈও ক'ব পাৰে যে কি হ'ব আমাৰ এ আই জে য'ত কি হ'ব আমাৰ যে ওৱান লেছ দেন ইকুৱেল টু আই লেছ দেন ইকুৱেল টু কি হ'ব আমাৰ এম হ'ব আৰু ওৱান লেছ দেন ইকুৱেল টু জে লেছ দেন ইকুৱেল টু কি হ'ব আমাৰ এন হ'ব মানে কি হ'ব এতিয়া আমাৰ আইটোৱে কি বুজাব এম মানে কি আছিলে নাম্বাৰ অফ ৰ' আছিলে এনটো কি আছিলে আমাৰ নাম্বাৰ অফ কলম আছিলে এই আই জেগাত কি হ'ব আমাৰ একৰ পৰা একদম এমলৈকে আহিব এম মানে কি আছিলে আমাৰ নাম্বাৰ অফ ৰ' আছিলে আৰু জে জেগাত কি হ'ব আমাৰ একৰ পৰা এনলৈকে আহিব মানে কি নাম্বাৰ অফ কলম আহিছে সেইকাৰণে কি ইয়াত আমাৰ এম ক্ৰছ এন আহে মানে হ'ল আৰু এতিয়া কি বুজাব আমাৰ ৰ'জ বুজাব আৰু এইটো কি বুজাব আমাৰ কলম বুজাব
হল ইয়াক আমাৰ এনেদেউ এনেকৈ মানে কি লিখে হল এনেকৈ লিখা আমাৰ কথা আছে মই এতিয়া তোমালোকক এটা এক্সাম্পল কৰাম তাত আমি কেনেদৰে ফাইণ্ড কৰিম চাম এলিমেণ্টখিনি হ'ব এই তোমালোকে পষ্ট কৰি লিখিবা এতিয়া চাই লওঁ আমাৰ কুৱেশ্যনটো কি সুধিছে যে এক নম্বৰ কুৱেশ্যনটো কৈছে ইফ এ মেট্ৰিক্স হেজ এইট এণ্ড টুৱেল্ভ এলিমেণ্টছ হোৱাট আৰ দি পচিবল অৰ্ডাৰ্ছ ইট কেন হেভ মানে কি বুলি কৈছে আমাৰ দুটা মেট্ৰিক্স আছে এটাত আমাৰ আঠটা এলিমেণ্ট আছে এটাত কি কৈছে আমাৰ বাৰটা এলিমেণ্ট আছে এতিয়া কি সুধিছে আমাৰ হোৱাট আৰ দি পচিবল অৰ্ডাৰ্ছ ইট কেন হেভ মানে কি ইমানটা যদি এলিমেণ্ট থাকে তাত আমাৰ পচিবল যিকেইটা অৰ্ডাৰ হ'ব সেইটো সুধিছে ঠিক আছে এতিয়া আমি জানিছিলোঁ যে কি আমি অৰ্ডাৰ কেনেকৈ ডিফাইন কৰোঁ যে অৰ্ডাৰ অফ মেট্ৰিক্স এক নম্বৰ আনচাৰটো যে কি হ'ব আমাৰ অৰ্ডাৰটো আমি কেনেকৈ লিখোঁ এম ক্ৰছ এনে লিখোঁ অৰ্ডাৰ ইকুৱেল কি হয় এম ক্ৰছ এন য'ত এমটো কি হয় আমাৰ নাম্বাৰ অফ ৰ'জ আৰু এনটো কি হয় আমাৰ নাম্বাৰ অফ কলমছ আৰু যদি কি হয় আমাৰ এম এম ক্ৰছ এন হিচাপে থাকে আৰু যদি কি সোধে আমাৰ সেই মেট্ৰিক্সটোত কেইটা যদি এলিমেণ্ট থাকে সোধে তেতিয়া আমি কি বুলি কৈছিলোঁ যে নাম্বাৰ অফ এলিমেণ্ট কি হয় এম এন হয় মানে কি কৰোঁ আমি ৰ' আৰু কলমৰ সংখ্যাকেইটা পূৰণ কৰি দিওঁ হয়নে এতিয়া আমাক সুধিছে যে কি আমাৰ নাম্বাৰ অফ এলিমেণ্টটো দিছে এতিয়া আমি উলিয়াব লাগে কি অৰ্ডাৰটো উলিয়াব লাগে হ'ল এতিয়া সেইকাৰণে কি হ'ব প্ৰথমটোত কি দিছে আমাৰ এক নম্বৰটো আছে আঠটা এলিমেণ্ট হ'ল এতিয়া যদি আঠটা এলিমেণ্ট হয় তেতিয়া কি আমি যদি এম ক্ৰছ এন হিচাপে যদি লিখিব লাগে আঠটোক আমি কেনেকৈ লিখিব পাৰিম এটা কি হ'ব আমাৰ ওৱান ক্ৰছ এইট হ'ব এইটো এটা মেট্ৰিক্স কি হ'ব ওৱান ক্ৰছ এইট মানে কি সেই মেট্ৰিক্সটোত এটা ৰ' আঠটা কলম থাকিব ঠিক আছে বাকী অটা উল্টাটো হ'ব নে এইট ক্ৰছ ওৱান হ'ব মানে কি হ'ব আমাৰ এইটো মেট্ৰিক্সত কি হ'ব আমাৰ আঠটা ৰ' এটা কলম থাকিব হ'ল ঠিক তেনেকৈ কি হ'ব আমাৰ যে দুইয়ে যদি চাওঁ আমি দুই দুইৰ লগত কিমান পূৰণ কৰিলে আঠ হয় চাৰি হ'ব টু ক্ৰছ এই টু ক্ৰছ ফ'ৰ আহিব মানে কি হ'ব এইটো মেট্ৰিক্সত দুটা ৰ' চাৰিটা কলম হ'ব আৰু ইয়াৰ উল্টাটো হ'ব ঠিক তেনেকৈ কি হ'ব আমাৰ ফ'ৰ ক্ৰছ টু হ'ল মানে কি হ'ব এইটো মেট্ৰিক্সত চাৰিটা ৰ' দুটা কলম থাকিব তিনিয়েটো নাযায় মানে কি আমি চাম যে কি আমাৰ যিটো সংখ্যা দি থাকে তাক আমাৰ কোন দুটা নেচাৰেল নাম্বাৰ পূৰণ কৰি আমি সেই সংখ্যাটো পাম চাম ঠিক আছে আৰু সেইটো আৰু আমি কি হ'ব যে এটা আমি পাম সেইটা কি হ'ব আমাৰ যে এনেকৈ অৰ্ডাৰ ওলাব মানে কি হ'ব আঠটোত আমাৰ কেইটা ওলালে কেইটা অৰ্ডাৰ ওলালে এক দুই তিনি চাৰিটা মানে কি আঠত আমাৰ চাৰিটা অৰ্ডাৰ আহিব মেট্ৰিক্সৰ মেট্ৰিক্সৰ অৰ্ডাৰকেইটা কি হ'ব আমাৰ প্ৰথমটো ওৱান ক্ৰছ এইট মানে কি এটা ৰ' আঠটা কলম দুই নম্বৰটো কি হ'ব আমাৰ এইট ক্ৰছ ওৱান মানে কি আঠটা ৰ' এটা কলম ঠিক তেনেকৈ তিনি নম্বৰটো কি টু ক্ৰছ ফ'ৰ মানে কি দুটা ৰ' চাৰিটা কলম আৰু ইয়াত কি হ'ব আমাৰ চাৰিটা ৰ' দুটা কলম হ'ব এইটো কি হ'ব আমাৰ আঠৰ অৰ্ডাৰখিনি অৰ্ডাৰ দি পচিবল অৰ্ডাৰ্ছ বুলি কৈছে ন মানে কি আমাৰ এই চাৰিটা পচিবল অৰ্ডাৰ হ'ব আঠটা এলিমেণ্ট হ'লে হ'ল যদি বাৰটা হয় কি হ'ব আমাৰ দুই নম্বৰটো কি দিছে বাৰ দিছে এটা কি হ'ব আমাৰ ওৱান ক্ৰছ টুৱেল্ভ হ'ব হয়নে মানে কি হ'ব এটা ৰ' বাৰটা কলম বা কি হ'ব আমাৰ টুৱেল্ভ ক্ৰছ ওৱান মানে কি বাৰটা ৰ' এটা কলম ঠিক তেনেকৈ দুয়ে কৰিলে কিমান হ'ব টু ক্ৰছ ছিক্স আহিব মানে কি দুটা ৰ' ছটা কলম বা কিটা উল্টাটো ছিক্স ক্ৰছটো মানে কি ছটা ৰ' দুটা কলম ঠিক তেনেকৈ তিনিয়ে কৰিলে কিমান আহিব থ্ৰী ক্ৰছ ফ'ৰ আহিব তিনিটা ৰ' চাৰিটা কলম বা কিটা উল্টাটো ফ'ৰ ক্ৰছ থ্ৰী মানে কি চাৰিটা ৰ' তিনিটা কলম হ'ল মানে কি হ'ব বাৰত আমাৰ এক দুই তিনি চাৰি পাঁচ ছটা এই ছটা কি হ'ব পচিবল অৰ্ডাৰ থাকিব হ'ল এইটো বুজি পালা সদায় মনত ৰাখিবা যে কি হ'ব আমাৰ অৰ্ডাৰটোক আমি এম ক্ৰছ এনৰ হত বুজাওঁ মানে কি এম মানে কি হয় নাম্বাৰ অফ ৰ' প্ৰথমতে কি বুজায় আমাৰ নাম্বাৰ অফ ৰ' বুজায় আৰু এন মানে কি ছেকেণ্ডে কি বুজায় নাম্বাৰ অফ কলমছ বুজায় যদি আমাৰ নাম্বাৰ অফ ৰ' আৰু কলমৰ সংখ্যা কি হয় উল্টা হৈ যায় কি হ'ব তেতিয়া তাৰ অৰ্ডাৰটো বেলেগ হৈ যাব মানে কি হ'ব আমাৰ ৰ' আৰু কলমৰ সংখ্যাকেইটা বেলেগ হৈ যাব ঠিক আছে আমি নাকি পূৰণ কৰিলে ওৱান ওৱান ইনটু এইট আৰু এইট ইনটু ওৱান কি হয় ছেম হয় কিন্তু কি হ'ব আমাৰ মেট্ৰিক্সৰ ক্ষেত্ৰত আমাৰ ছেম নহ'ব কাৰণ কেলে এইটোক যদি আমি উল্টা কৰিলোঁ কি হ'ব ইয়াত আমাৰ প্ৰথমতে কি আছিলে এটা ৰ' আছিলে ছেকেণ্ডত কি দুটা কলম আঠটা কলম আছিলে যদি আমি উল্টা কৰিলোঁ কি যাব আমাৰ আঠটা ৰ' এটা কলম হৈ যাব মানে কি হ'ব ইয়াৰ অৰ্ডাৰটো বেলেগ হৈ যাব মানে কি হ'ব এইটো ক্ষেত্ৰতে চোৱা ওৱান ক্ৰছ এইট মানে কি এটা ৰ' আঠটা কলম মানে কি হ'ব আমাৰ এই কলটো ওৱান টু থ্ৰী ৰ'বা মানে কি হ'ব আমাৰ এই কলটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এইটো হ'ব মানে কি হ'ব আমাৰ এটা ৰ' আঠটা কলম দেখিছেনে এই প্ৰথমটো ক্ষেত্ৰত এইটো হ'ব যদি আমি তাক উল্টাই দিওঁ কি হৈ যাব আমাৰ আঠটা ৰ' আঠটা ৰ' এটা কলম হৈ যাব মানে কি হ'ব ইয়াৰ উল্টাটো হৈ যাব মানে কি হ'ব এইটো ক্ষেত্ৰত এই কলটো এনেকুৱা হৈ যাব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন
এইটো হৈ যাব মানে মানে কি হ'ব ইয়াত লিখিছো দেই a equal to 1 2 3 4 5 6 7 8 এটো হৈ যাব মানে কি হ'ব আমাৰ এটো অৰ্ডাৰ কি হ'ব আমাৰ 1 ক্ৰছ 8 আৰু এটো অৰ্ডাৰ কি হ'ব আমাৰ 8 টা অডিশন এনেকে 8 টা আছে আৰু এটা কলম আছে যে সেখানে কি হ'ব আমাৰ 8 ক্ৰছ 1 হৈ যাব মানে কি হ'ব আমাৰ এটোটাৰ এক্সাম্পল মানে বুজিলা এখানে আমি গুটে গিটা পসিবল অৰ্ডাৰ আমি এনেকে লিখিব লাগিব হল তোমালোকে ঠিক আছে বাকিখিনি তোমালোকে ঘৰত কৰি চাবা মানে কি 2 ক্ৰছ 4 লগা 4 ক্ৰছ 2 লগা এটা লিখি চাবা তেতিয়া কেনেকুৱা হ'ব হ'ব এটো মহাই দিওঁ এইটো হ'ব ইয়াৰ আনচাৰটো প্ৰথমটো আনচাৰটো এইটো দেই মানে কি হ'ব 8 টোক আমি 4টা লিখিব পাৰিম আৰু 12 টোক আমি কি 6টা পচিবল অৰ্ডাৰ লিখিব পাৰিম হ'ল সেইকাৰণে আমি মেট্ৰিক্সটো লিখোঁতে ইয়াত আমি ডাইৰেক্ট 8 বুলি লিখি দিওঁ মানে কি 8 মানে কি হ'ব 1 ক্ৰছ 8 হ'বনে 8 ক্ৰছ 1 হ'বনে 2 ক্ৰছ 4 হ'বনে 4 ক্ৰছ 2 আমি নাজানো মানে সেইকাৰণে আমি গোটেইকেইটা লিখিব লাগিব হ'ল এতিয়া আমি 2 নম্বৰটো চোৱা কি দি থোৱা আছে আমাৰ কি ফাইন কৰিবলৈ কৈছে যে কনষ্ট্ৰাক্টেড 3 ক্ৰছ 2 মেট্ৰিক্স বুলি কৈছে হুজ এলিমেণ্টছ আৰ গিভেন বাই এ আই জে হাফ অফ আই মাইনাছ 3 জে আৰু এইটো কি আছে মডুলাছৰ ভিতৰত সোমাই থোৱা আছে ইয়াৰ চলিউশ্যনটো কি হ'ব মানে কি কৈছে এটা আমাক 3 ক্ৰছ 2 মেট্ৰিক্স ল'বলৈ কৈছে 3 ক্ৰছ 2 মেট্ৰিক্স ইজ গিভেন বাই ধৰি লওঁ আমি কোনোবা এটা মেট্ৰিক্স 3 ক্ৰছ 2 মেট্ৰিক্স কি হ'ব আমাৰ এ ইকুৱেল এটা কি হৈছে আমাৰ 3টো কি হৈছে আমাৰ নাম্বাৰ অফ ৰ'জ মানে কি এম আৰু 2টো কি হৈছে আমাৰ নাম্বাৰ অফ কলম কি এন এতিয়া আমাৰ যদি কি হয় 3 ক্ৰছ 2 অৰ্ডাৰ হয় তেতিয়া আমাৰ কি হ'ব টোটেল এলিমেণ্ট কেইটা থাকিব এম ইনটু এন হয় মানে কি হ'ব 3 ইনটু 2 মানে কি 6টা টোটেল এলিমেণ্ট থাকিব হ'ল আৰু যিহেতু কি হৈছে এইটো আমাৰ 3 ক্ৰছ 2 মেট্ৰিক্স মানে কি ইয়াত আমাৰ 3টা ৰ' থাকিব মানে কি এনেকৈ পঠালৈকে 3টা লাইন থাকিব আৰু কি হ'ব চিধাকে 2টা থাকিব মানে কি নাম্বাৰ অফ কলম কি 2টা আছে যে সেইকাৰণে কি কলম 2টা থাকিব হ'ল আৰু সেইকাৰণে কি হ'ব 6টা এলিমেণ্ট আৰু কি 6টা এলিমেণ্ট হ'ব 3টা ৰ' থাকিব আৰু 2টা কলম থাকিব মানে কি প্ৰত্যেকটো লাইনতে কি 2টাকৈ থাকিব মানে কি হ'ব আমাৰ এ ওৱান ওৱান এ ওৱান টু এ টু ওৱান এ টু টু এ থ্ৰী ওৱান এ থ্ৰী টু হ'ল দেখিছানে এটা ৰ' দুটা ৰ' তিনিটা ৰ' মানে কি তিনিটা ৰ' হ'ল 2টা কলম টোটেল কেইটা আমাৰ 6টা এলিমেণ্ট ঠিক আছে ইমানলৈকে বুজি পালা তাৰপিছত কি হ'ব এতিয়া আমাৰ এই ভেলুকেইটা ইয়াৰ পৰা উলিয়াব লাগিব উলিয়াই দিয়া এ ওৱান ওৱানটো কি হ'ব ইয়াৰ পৰা যে হাফ অফ আই মানে কিমান ওৱান মাইনাছ 3 ইনটু 1 কি হ'ব 3 হ'ব 3 আহিলে এইগুলো কি হ'ব হাফ অফ মানে কি হ'ব ইয়াত মাইনাছ 2 আহিব আৰু যিহেতু কি আছে ইয়াত মডুল আছে সেইকাৰণে কি হ'ব এই মাইনাছটো আঁতৰি যাব সেইকাৰণে কি হ'ব 2 বাই 2 একেলগে কিমান আহিব 1 আহিলে হ'ল ঠিক তেনেকৈ কি হ'ব আমাৰ এ টু ওৱানটো কিমান আহিব এই ওৱান টুটো উলিয়াই লওঁ এই ওৱান টুটো কিমান আহিব হাফ অফ আই জেগাত কিমান আহিব যিহেতু কি হয় আই জে হয়তো আই জেগাত আহিব 1 মাইনাছ যে জেগাত কি হ'ব 2 আহিব মানে কি 3 ইনটু 2 কিমান হ'ব 6 হ'ব 6 একেলগে কি হ'ব আমাৰ হাফ অফ মাইনাছ 5 মানে কি হ'ব ইয়াত মাইনাছ চাইনটো আঁতৰি যাব মানে কিমান আহিব 5 বাই 2 আহিলে এ টু ওৱান কিমান আহিব ইয়াত আহিব এ টু ওৱান হাফ অফ 2 মাইনাছ 3 আহিব হ'ল মানে কি হ'ব আমাৰ হাফ অফ মাইনাছ 1 মানে কি আহিব ইয়াত আমাৰ যে 1 বাই 2 আহিব কাৰণ কেলৈ মাইনাছ 2 আঁতৰি যাব এ টু টুটো কিমান আহিব এ টুটো আহিব আমাৰ হাফ অফ 2 মাইনাছ 6 হ'ল একেলগে কিমান আহিব আমাৰ হাফ অফ মাইনাছ 4 মানে কি হ'ব মাইনাছ 2 আঁতৰি যাব আৰু কি হ'ব 2 চাই কটাকটি গ'লে কিমান আহিব 2 আহিব হ'ল এতিয়া কি হ'ব আমাৰ এ টু ওৱান এ টু টু হ'ল এতিয়া থাকিলে কি এ থ্ৰী ওৱান আৰু এ থ্ৰী টু এতিয়া আমাৰ এ থ্ৰী ওৱান কিমান আহিব ভেলুকেইটা বহাই গ'লে হ'ল আনচাৰটো পাই যাবা আই জেগাত আহিব 3 মাইনাছ 3 ইনটু কি যে জেগাত কি আছে 1 আছে সেইকাৰণে কি হ'ব আমাৰ 3 ইনটু 1 কিমান আহিব 3 আহিব মানে কি হ'ব 0 আহিলে এ থ্ৰী টু কিমান আহিব এ থ্ৰীটো আহিব হাফ অফ 3 মাইনাছ 3 ইনটু কি যে জেগাত আছে 2 6 মানে কি হ'ব ইয়াত আমাৰ হাফ অফ মাইনাছ 3 মানে কি হ'ব আমাৰ 3 বাই 2 আহিব মাইনাছটো আঁতৰি যাব আৰু ইয়াত ভেলুকেইটা বহাই দিয়া এ ওৱান এ ওৱান ওৱান জেগাত কিমান আছে 1 আছে 1 এ ওৱানটো জেগাত কি আছে 5 বাই 2 5 বাই 2 হ'ল এ এ টু ওৱানৰ জেগাত কি আছে হাফ আছে
হাফ, এ টু টু জেগাত কি আছে আমাৰ টু আছে টু, এ থ্ৰী ওৱান জেগাত কি আছে জিৰ' আছে, আৰু এ থ্ৰী টু জেগাত কি আছে থ্ৰী বাই টু। এইটো কি হ'ব আমাৰ আনচাৰটো হ'ব, ঠিক আছে, মানে কি হ'ব আমাৰ যিটো মেট্ৰিক্স হ'ব তাৰ এলিমেণ্টকেইটা কি হ'ব এইটো হ'ব। হ'ল, এনেকৈ আমি ইয়াত ফাইন কৰিব লাগিব। তোমালোকৰ এইটো বুকৰ এক্সাম্পলৰ কুৱেশ্যন হয়, আৰু এটা এক্সাম্পলত আছে সেইটো তোমালোকে চাবা, হ'ব। মুঠতে তোমালোকে আই জে জেগাত তোমালোকে এইকেইটা ওৱান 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 টু আছে যে সেইকেইটা বহাই যাবা, প্ৰথমটো কি হ'ব আই, ছেকেণ্ডটো কি হ'ব জে, সেইকাৰণে এনেকৈ ভেলুকেইটা বহাই গৈছোঁ। হ'ল, তোমালোকেতো পজ কৰি লিখি লোৱা, বুজি পালা? এইটো বুজি পালা নহয়, এতিয়া আমি মেট্ৰিক্স এটা কেনেকৈ কেইটা আমি এলিমেণ্ট আছে গম পাম। ইয়াত কি আছে আমাৰ এম ক্ৰছ এন হয়, মানে কি টোটেল নাম্বাৰ যদি আমি এলিমেণ্টৰ কথা কওঁ আমি কি বুজাওঁ, এম ইনটু এন বুজাওঁ, মানে কি থ্ৰী ইনটু টু কিমান হয় ছিক্স হ'ব। সেইকাৰণে কি হ'ব থ্ৰী ক্ৰছ টু মেট্ৰিক্স এটাত আমাৰ কি হ'ব ছটা এলিমেণ্ট থাকিব। আৰু ইয়াত কি হ'ব নাম্বাৰ অফ ৰ'ৰ কলম কেইটা থাকিব, প্ৰথমটো যিহেতু ৰ' বুজায় সেইকাৰণে কি তিনিটা ৰ', ছেকেণ্ডে কি বুজায় কলম বুজায়, সেইকাৰণে কি দুটা কলম, তিনিটা ৰ' দুটা কলম। হ'ল, এনেকৈ আমি কি কৰিব লাগিব মেট্ৰিক্স এটা লিখি ল'ব লাগিব, হ'ব, লিখি লওঁ তোমালোকে। আজি আমি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম। ইয়াৰ পিছত থাকিব কি আমাৰ মেট্ৰিক্সৰ টাইপকেইটা, ইয়াৰ আমি পিছৰ ভিডিঅ'ত চাম আমি তাৰ সেই মেট্ৰিক্সৰ টাইপ চোৱাৰ পিছত আমি কি চাম এই চেপ্টাৰটো প্ৰথম এক্সাৰচাইজটো। হ'ল, মই এক্সাৰচাইজটো তোমালোকক এটা ভিডিঅ'তে বুজাম, হ'ব, ওৱান শ্বট ভিডিঅ' বনাম সেইটো। হ'ল, তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰিবা, আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও ভিডিঅ'টোৰ পৰা উপকৃত হয়। আৰু তোমালোক যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এই চেনেলত যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব তেতিয়া তাত তোমালোকে ন'টিফিকেশ্যন পাই যোৱা। আৰু তোমালোকে মোক কমেণ্ট কৰি জনাবা যে তোমালোকে আজি এই মেট্ৰিক্সৰ ওপৰত যিখিনি বুজালোঁ সেইখিনি বুজি পালানে। ঠিক আছে, তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। বাই এণ্ড টেক কেয়াৰ।